Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কণ বিলাহীৰ চাটনি আৰু এই কণ বিলাহীৰ চাটনি কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। মই কণ বিলাহী লৈছো আৰু এটা কেঁচা জলকীয়া লৈছো আৰু কেঁচা জলকীয়াটো মই কাটি লম। এয়া মই মিহি মিহিকে কাটি লৈছো জলকীয়াটো। কেৰাহী বহাই দিছো আৰু কেৰাহী গৰম হৈছে। ইয়াত মই এই হেতাখনেৰে এহেতা তেল দিম। তেল গৰম হৈ গৈছে আৰু ইয়াত দিম মই এটা বগা সৰিয়হ আৰু দিম এয়া এটা শুকান জলকীয়া। এইখিনি অকমান ৰঙচুৱা হৈ গৈছে আৰু এয়া বিলাহী আৰু কেঁচা জলকীয়াখিনি দি দিছো আৰু এইখিনি এতিয়া মই অকমান সময় ভাজি লম। ইয়াত দিছো ধনিয়া পাউডাৰ মই আধা চামুচ দিছো। কালাৰৰ কাৰণে মই ৰেড চিলি পাউডাৰ দিছো। কেঁচা জলকীয়া দিয়াৰ কাৰণে মই ৰেড চিলি পাউডাৰ বেছি দিয়া নাই, আধা চামুচ দিছো আৰু আধা চামুচ মান মই গৰম মছলা দিছো। অনুসৰি নিমখ দিছো আৰু আধা চামুচ হালধি পাউডাৰ দিছো। এতিয়া মই গোটেই মছলাখিনি এই বিলাহীখিনিৰ লগত মিক্স কৰি দিম। মোৰ এতিয়া বিলাহীখিনি প্ৰায় হৈছে আৰু ইয়াত মই জিৰা পাউডাৰ দিম। জিৰাখিনি মই অকণমান ভাজি লৈছিলোঁ আৰু ভাজি লৈ পেলাই এনেকৈ পাউডাৰ বনাই লৈছিলোঁ। অলপ দিছোঁ, প্ৰায় আধা চামুচমান দিছোঁ আৰু এইখিনি এতিয়া আকৌ মই মিক্স কৰি দিম আৰু দিম মই অকণমান চেনি। বেছি দিয়া নাই, মই আধা চামুচতকৈও কম চেনি দিছোঁ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি দিম। মোৰ এতিয়া বিলাহীখিনি হৈ গৈছে আৰু ইয়াত মই দিম এতিয়া ধনিয়া পাত আৰু এইখিনি মিক্স কৰি দিম আৰু লগে লগে মই গেছটো অফ কৰি দিম। কণ বিলাহীৰ চাটনি ৰেডি হৈ গ'ল আৰু এয়া কণ বিলাহীৰ চাটনি আপোনালোকে গৰম গৰম ভাতৰ লগত নতুবা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে।